Hello friends, welcome to my channel Joy Technicals and News. আজি আপোনালোকক যিসকলে কৃষ্ণকান্ত হেণ্ডিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটি অৰ্থাৎ মুক্ত বিশ্ববিদ্যালয়ত যিসকলে এডমিশ্যন ল'ম বুলি ভাবিছে তেওঁলোকৰ কাৰণে মই এই ভিডিঅ'টো মই প্ৰস্তুত কৰিছোঁ যিহেতু আপোনালোকৰ যিসকলে B.A B.Sc B.Com বা বিভিন্ন ধৰণৰ যিবিলাক ডিগ্ৰী আছে সেইবিলাক যদি কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে যদি সাধাৰণতে জেনেৰেলি আপোনালোকে কৰিব পৰা নাই আৰু যদি ভাবিছে আপোনালোকে যে অপেন ইউনিভাৰ্চিটিত আপোনালোকে কৰিম সো আপোনালোকৰ হয়তো বহুতৰে মনত এনেকুৱা ধৰণৰ আসলতে কিছুমান প্ৰশ্ন থাকে যে কেতিয়া এডমিশ্যন হ'ব বা এডমিশ্যন হৈছে নেকি তেনেকুৱা ধৰণৰ কথা গতিকে আপোনালোকক আজি মই এডমিশ্যনৰ সম্পূৰ্ণ সবিশেষ কি নটিচ আহিছে কৃষ্ণকান্ত হেণ্ডিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটিৰ ফালৰ পৰা সেইখিনিও আপোনালোকক জনাম নে নটিচ আহিছে নে নাই আহা সেইখিনিও জনাম আৰু লগতে আপোনালোকৰ এডমিশ্যনৰ সবিশেষ সকলো জনাবলৈ চেষ্টা কৰিম কে হেণ্ডিকৰ বিষয়ে গতিকে আপোনালোকে চাওক ভিডিঅ'টি শেষলৈকে আৰু যদি আপোনালোক মোৰ চেনেলটো নতুন তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে যিসকলে B.A B.Sc B.Com কৃষ্ণকান্তত বা অপেন ইউনিভাৰ্চিটিত এপ্লাই কৰিব বিচাৰিছে তেনেহ'লে তেওঁলোকে এপ্লাই কৰিব পাৰে সো ইয়াত আপোনালোকক যিখন নটিচ সাধাৰণতে আহিছে সেইখন মই আপোনালোকক জনাব বিচাৰিছোঁ আৰু সেইটো মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ প্ৰথমতে সো ইয়াত নটিচখন আহিছে আপোনালোকৰ বিশেষকৈ আপোনালোকৰ সেইসকলৰ কাৰণে যিসকলে B.A B.Sc B.Com বা বিভিন্ন ধৰণৰ M.Sc M.Com বা আৰু বিভিন্ন ধৰণৰ যিবিলাক সাধাৰণতে পৰীক্ষা আছে তাত যিসকলে এডমিশ্যন ল'ব বিচাৰিছে তেওঁলোকৰ কাৰণে যিহেতু আহিছে আৰু ইয়াত সেই নটিচখন মই আপোনালোকক প্ৰথমতে দেখুৱাই ল'ম তাৰপিছত আপোনালোকক বাকী যিখিনি আছে সেইখিনি মই আপোনালোকক ক'বলৈ চেষ্টা কৰিম সো প্ৰথমতে আপোনালোকে নটিচটো সো এইটো হৈছে আপোনালোকৰ সাধাৰণতে নটিচখন মই যিখন আপোনালোকক দেখুৱাবলৈ লৈছোঁ মই ডাউনলোড ইতিমধ্যে কৰি লৈছোঁ আৰু আপোনালোকক সেইটো দেখুৱাই লৈছোঁ মই প্ৰথমতে সো আপোনালোকক যিখন নটিচ মই দেখুৱাম বুলি ভাবিছিলোঁ এয়া হৈছে এইটো কৃষ্ণকান্ত হেণ্ডিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটিৰ ফালৰ পৰা আহিছে যিটো নেকি 6 তাৰিখে ইতিমধ্যে আহিলে আৰু তাৰ নটিফিকেশ্যনটো হৈছে ইট ইজ ফৰ জেনেৰেল ইনফৰমেশ্যন অফ অল concerned that admissions for UG and PG programs for January-February academic sessions 2023 of Kkhsou will begin from 15 January 2023 till further notice. This is issued with approval of the Vice Chancellor. এতিয়া আপোনালোকৰ যিসকলে এডমিশ্যন ল'ব বিচাৰিছে কে হেণ্ডিকৰ ফালৰ পৰা তেওঁলোকে আসলে যিসকলে B.A B.Sc B.Com হওক বা বিভিন্ন ধৰণৰ যিবিলাক M.Sc M.Com এইবিলাকত যদি এডমিশ্যন ল'ব বিচাৰিছে তেতিয়াহ'লে তেওঁলোকৰ কাৰণে এটা ভাল খবৰ যে তেওঁলোকৰ এডমিশ্যনৰ যিখন আসলতে প্ৰগ্ৰেম এডমিশ্যনৰ যিখিনি আসলতে প্ৰগ্ৰেম বা এডমিশ্যনৰ যিখন নটিচ সেই নটিচখন সাধাৰণতে এটা আনিছে সিম্পলকৈ আৰু ইয়াত আপোনালোকক উল্লেখ কৰিছে যে যিটো জানুৱাৰী-ফেব্ৰুৱাৰী একাডেমিক সেশনৰ যিটো এডমিশ্যন সেইটো সাধাৰণতে আপোনালোকৰ 15 জানুৱাৰীৰ পৰা আৰম্ভ হ'ব আৰু 15 জানুৱাৰীৰ পৰা যিটো এডমিশ্যনৰ প্ৰচেছ আৰম্ভ হ'ব তাৰ বিষয়ে যিটো ডিটেইলছত যিটো নটিফিকেশ্যন অৰ্থাৎ আপোনালোকৰ এডমিশ্যনৰ ফিজ কিমান হ'ব বা আপোনালোকে অনলাইন কেনেকৈ কৰিব গোটেইখিনি যিখিনি প্ৰচেছ সেই প্ৰচেছটো আপোনালোকক পিছৰ অৱস্থাত জনাব হয়তো 1-2 দিনৰ ভিতৰতে আপোনালোকক জনাই দিব বা 15 তাৰিখে হয়তো আপোনালোকে পাই যাব পাৰে সো সেইখিনি আপোনালোকে গম পাব কিন্তু আপোনালোকে এতিয়া জানি থওক যে যিসকলে UG আৰু PGত এডমিশ্যন ল'ব বিচাৰিছে তেওঁলোকৰ এডমিশ্যনটো আসলতে 15 জানুৱাৰীৰ পৰা আৰম্ভ হৈ যাব আৰু এটা কথা আপোনালোকক মই ক'ব বিচাৰিছোঁ ইয়াতে যে আপোনালোকৰ যিটো এডমিশ্যন প্ৰচেছ সেইটো আপোনালোকৰ অনলাইন মাধ্যমেৰে থ্ৰুদিও হয় আপোনালোকে অনলাইনভাৱেও এডমিশ্যন ল'ব পাৰে বা আপোনালোকে যদি ইচ্ছা কৰে অফলাইনভাৱেও যাব পাৰে আপোনালোকৰ বিভিন্ন ধৰণৰ যিবিলাক ইনষ্টিটিউশ্যন আছে তাত কে হেণ্ডিকৰ সাধাৰণতে চেণ্টাৰ আছে আপোনালোকে তাত গৈও এডমিশ্যন ল'ব পাৰে এডমিশ্যন লৈ মেলি আপোনালোকে নিজৰ যিটো কোৰ্ছ সেইটো কমপ্লিট কৰিব পাৰে সো এইখিনি আছিল আজিৰ আপোনালোকৰ এই ভিডিঅ'টিত আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে আৰু যদি ভাল পালে তেনেহ'লে প্লিজ লাইক এটা কৰি দিব শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব কৰিব বেছি দীঘলীয়া কৰা নাই আপোনালোকৰ কাৰণে গতিকে আপোনালোকে শুনি হয়তো বেছি আমনি হ'ব গতিকে শ্বৰ্টকৈ বনাইছোঁ সো আপোনালোকে সেইটো চাই ল'ব আৰু যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব যাতে কে হেণ্ডিকত যিসকলে এডমিশ্যন ল'ব বিচাৰিছে তেওঁলোকে ল'ব পাৰে সো আজিলৈ ইমানেই ধন্যবাদ